নমস্কাৰ, আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। ভিডিঅ'টোৰ বিষয়ে আজি কোৱাৰ আগতে দুটামান কথা কওঁ। ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব, ঠিক আছে? চিম্পল কথা হৈছে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব, সম্পূৰ্ণৰূপত চালে যাতে আপোনালোকে কিছুমান বস্তু বুজিব পাৰে, ঠিক আছে? এতিয়া বহুতে মাৰ্কেটখনৰ মুডটো ধৰিব পৰা নাই। চাওক, মাৰ্কেটখনৰ মুড আগতে অলপ দিনৰ আগতে মাৰ্কেটখন অলপ দিনৰ আগতে কি হৈছিলে, নিগেটিভ জ'নত আছিলে, নিগেটিভ ক্লজত আছিলে, ঠিক আছে? নিগেটিভ জ'ন মানে অ'কে, তো নিগেটিভ ক্লজৰ পিছত মাৰ্কেটখন আপ ট্ৰেণ্ড হ'ল। এতিয়া আপোনালোকক মই কি কৈছিলোঁ যে মাৰ্কেট সদায় কি হ'ব, নিগেটিভ হওক বা ডাউন ট্ৰেণ্ড হওক বা আপ ট্ৰেণ্ড হওক, ডাউন ট্ৰেণ্ডত কি হ'ব, ডাউন ট্ৰেণ্ডত কি হ'ব, ৱেভ ফৰ্ম কৰি কৰি মাৰ্কেটখন আহিব, হয়নে নহয়? আহিব নে নাহে? আপুনি যদি চাওক, হয়নে, আহিছেনে ৱেভ ফৰ্ম কৰি আহিছে নাই? গতিকে এই যিটো ৱেভ ফৰ্ম, যেতিয়া চাওক ইয়াৰ পৰা এইটো লো বনালে, লোৱাৰ পৰা হাই বনালে, তাৰপিছতে কি বনালে, লোৱাৰ লো বনালে, দেখিছে? যেতিয়া লোৱাৰ পৰা হাই বনালে, এই জেগাডোখৰ কি হ'ব, এই জেগাডোখৰ যেতিয়া মাৰ্কেটখনে, এতিয়া বহুতেতো এইটো ভাবিব যে মাৰ্কেটখন এইডোখৰ জেগাত পজিটিভ হ'ল। কেনেকৈ পজিটিভ হ'ব, মাৰ্কেটখন ডাউন ট্ৰেণ্ডতে আছে, অট'মেটিকলি ডাউন ট্ৰেণ্ড। তেতিয়া আপুনি এই দুটা ৱেভ যদি আপুনি ধৰিব নোৱাৰে, আপুনি নেক্সট ৱেভটো আপুনি ধৰিব পাৰিব। চাওক, এতিয়া এই ৱেভটোকে মই ধৰিব বিচাৰিছিলোঁ, যেনিবা এইটো এটা ৱেভ, আপুনি অনুমানিক কওক এইটো এটা ৱেভ, ঠিক আছে? এইটো এটা কি হ'ব, এইটো এটা নৰ্মেলি ইভাগে কি হৈ আছে, এইটো এটা ৰেজিষ্টেঞ্চ লেভেল হৈ আছে। ৰেজিষ্টেঞ্চ লেভেলত আপুনি চাওক, ৰেজিষ্টেঞ্চ লেভেলত মাৰ্কেটখনে ইয়াতে কি ফৰ্ম কৰিলে, বুলিছ এংগেলফিং ফৰ্ম কৰিলে, তাৰপিছত মাৰ্কেটখন শ্বুটিং ষ্টাৰ দৰে ফৰ্ম কৰিলে, ঠিক আছে? শ্বুটিং ষ্টাৰ ফৰ্ম কৰাৰ লগত ইয়াত কণ্ডিশ্যন আছে যে ইয়াৰ এই কেণ্ডেলডালৰ মানে এই ৰেজিষ্টেঞ্চ লেভেলৰ আপাৰ লেভেলটো ই কি কৰিলে, টাচ কৰি আহিলে, মানে মাৰ্কেটৰ চুইপ দ্য লিকুইডিটি, লিকুইডিটিটো কি কৰিলে, এছএলখিনি খাই আহিলে, তাৰপিছতে ৰেড কেণ্ডেলডাল ক্লজ দিলে, মাৰ্কেট আকৌ তললৈ আহিলে। কিয়? কাৰণ মাৰ্কেট অভাৰঅল আপুনি ডাউন ট্ৰেণ্ডত আছে। যেতিয়ালৈকে যিকোনো এটা চুইং ব্ৰেক নকৰিব, তেতিয়ালৈকে আপোনালোকে আপ ট্ৰেণ্ড কনফাৰ্মেশ্যনত যাব নোৱাৰে। আৰু মনত ৰাখিব, মোৰ এইটো কমপ্লিটলি এডুকেশ্যন নলেজ হয়, যাতে আপোনালোকৰ যিটো টেকনিকেল এনালাইচিছ, সেই টেকনিকেল এনালাইচিছ হওক বা যিখিনি নলেজ, সেই নলেজখিনি যাতে আপোনালোকৰ যাতে বাঢ়িব পাৰে, বঢ়াব পাৰে, ঠিক আছে, বঢ়াব পাৰে। তো বাঢ়িবৰ কাৰণে মাৰ্কেট নলেজটো বঢ়াবৰ কাৰণে এইটো বস্তু দিয়া হৈছে। যেনেকৈ আজি মই নিজেই মোৰ অভিজ্ঞতাখিনি আপোনালোকক শিকাইছোঁ, এই অভিজ্ঞতাখিনি আপোনালোকক পাৰ্ফেক্ট কৰিব, শিকাব, ঠিক আছে? তেনেকৈহে পইচা আহে মাৰ্কেটখনত, ঠিক আছে? আৰু চবতকৈ ভাল কথা এটা মই আপোনালোকক কথাৰ মাজতে জনাই দিওঁ, যে যিসকলে এতিয়া বহুতত হেভি কোৰ্চ পে' কৰিবলগীয়া হয়, 3 মাহ 4 মাহত পে' কৰিবলগীয়া হয়, মই আপোনালোকক ৰিগি পে' যোগেদি, আৰু মই এটা কথাই কওঁ, মোৰ নাম্বাৰ 9101574506 এইটো নাম্বাৰ, আৰু মোৰ এই ইউটিউব, এই দুটা বস্তু, অৰ্থাৎ ইউটিউবৰ এই মেইন যিটো ইউটিউব চেনেল, এই ইউটিউবৰ পৰাহে আপুনি ইনফৰ্মেশ্যন পাব। বহুত স্কেমাৰ ওলায়, কপি পেষ্ট কৰে, কিবা কৰে, ইয়াত আমাৰ কোনো ধৰণৰ কলপুট দিয়া নাযায়, পিয়'ৰ নলেজ। চাওক, ষ্টক মাৰ্কেটত আপুনি নাজানি নুশুনি লছ কৰিছে, এইটো বৰ ডাঙৰ কথা, নাই? এটা ভিডিঅ' চাই, দুটা ভিডিঅ' চাই একো নহয়, ঠিক আছে? এইটো এটা কনচেপ্ট ল'বই লাগিব, ক্লিয়াৰ কনচেপ্ট। যিটো বস্তু মোৰ শিকোতে 4 বছৰ 5 বছৰ লাগিলে, সেইটো বস্তু মই আপোনালোকক কিমানত দিলোঁ, 3 মাহত দিলোঁ। কথাটো বুজিছে, মানে অভিজ্ঞতাখিনি, কথাটো বুজিছে? চ' সেই যে বস্তুটো বুজিব, তাৰপিছত যিটো প্ৰেক্টিছ কৰিব, এইটোৱে হৈছে মেইন বস্তু। আৰু মই সদায় কওঁ, যি ওচৰত যাৰ ওচৰত বুজি পায় তেওঁৰ ওচৰত যাওক। মই সদায় এটা কথা কওঁ, 1,00,000 টকা, 1,00,000 টকা, 1,000 টকা, যেনেকুৱা যি নহওক, মানে পইচাৰ ৰিলেটেড যদি বস্তু দেখি মাৰ্কেটত শিকিবলৈ যায়, দিগদাৰ আছে কিন্তু, কাৰণ এনেকৈ মাৰ্কেট কেতিয়াও নহয়, ঠিক আছে? মই আজি প্ৰফিট কৰিলোঁ বুলি যে আপুনি কাইলৈ পৰা প্ৰফিট কৰিব পাৰিব, সেইটো কথা নহয়, ঠিক আছে? গতিকে শিকিব লাগিব, ডেফিনেটলি। গতিকে মই আপোনালোকক সেই কথাটোৱে কওঁ যে ৰিগি পে' আৰু এই নাম্বাৰটো যিটো দিলোঁ আপোনালোক, এই নাম্বাৰটোৰ যোগেদি মই কোৰ্চৰ ফিজটো 8,000 কৰি দিয়া হৈছে। এতিয়া 8,000 কেনেকৈ কৰা হৈছে আপোনালোকক মই বুজাই দিওঁ। 8,000 এইকাৰণে কৰা হৈছে কাৰণ বহুত মানুহ এনেকুৱা থাকে যি ইমান হায়েষ্ট এমাউণ্ট পে' কৰিব নোৱাৰে, 60,000, 50,000, 40,000, ইমান মানুহে পে' কৰিব নোৱাৰে, আৰু দৰকাৰ কি? গতিকে মই ৰিগি পে' যিটো কোৰ্চ আপোনালোকক কৈ দিওঁ, কোৰ্চটো সম্পূৰ্ণ, যিখিনি বস্তু মই এতিয়া ইয়াত আজি এইটো ডাউন ট্ৰেণ্ড শিকালোঁ, তাত প্ৰত্যেকটো বস্তু আছে, কোনডোখৰ পৰা ডাউন হ'ব, ৰেজিষ্টেঞ্চ লেভেল পৰা ক'ত আহিব, ক'ত নাহিব, ক'ত যাব, ছাপৰ্টৰ পৰা কেনেকৈ যাব, কেনেকৈ কনফাৰ্মেশ্যন বনিব লাগিব, সেই গোটেইখিনি বস্তু মই ইয়াত দিয়া নাই, ঠিক আছে? কৈ দিছোঁ। চ' সেই বস্তুটো আপোনালোকে শিকিবৰ কাৰণে প্ৰথমতে আপোনালোকে সেই বস্তুবোৰ শিকি পেলাই তাৰপিছত আপোনালোকে প্ৰেক্টিছ কৰিব লাগিব। কথাটো ভালদৰে শুনি ল'ব। এই যে 8,000টো কৈছোঁ, বহুত মানুহে আপোনালোকে ইমান টকা দি পেলাই অফলাইন, আৰু মই এটা মেনেজ কৰিছোঁ যে অফলাইনতকৈ যাতে বেষ্ট পায়। আৰু কেনেকৈ পাব কোৰ্চটো, কোৰ্চটো ৰেকৰ্ডিং পাব, ৰেকৰ্ডিং, এইটো চবতকৈ বেষ্ট। কোনোবা এজন চাকৰিয়াল হওক, কোনোবা এজন কিবা হওক, চবে যাতে বস্তুটো নিজৰ সময়মতে সময়খিনি চাব পাৰিব। আৰু এই যিটো কোৰ্চ, কোনো ভেলিডেট বুলি কৈ নহয়, এই গোটেই কোৰ্চটো ৰেকৰ্ডিং হিচাপত থাকিব। আৰু ৰেকৰ্ডিং হিচাপত থকাৰ পিছত আপুনি গোটেই, আপুনি বোলে এবছৰ পিছত চাওঁ, 2 বছৰ পিছত চাওঁ, ঠিক আছে, সেইটো চাব পাৰিব, ঠিক আছে? খালি এটা কথা মনত ৰাখিব, কোৰ্চটো আপোনালোকে ৰিগি পে' যোগেদিও পাব আৰু মেগা এপ্লিকেশ্যনৰ যোগেদি পাব, ঠিক আছে? মানে ফোন নাম্বাৰ আপোনালোকে খালি মেছেজ নকৰিব, মেছেজ কৰিলে আপোনালোকে ডাইৰেক্টলি আপোনালোকে কি কৰিব লাগিব, মোলৈ ডাইৰেক্টলি ফোন কৰিব,
ঠিক আছে, ফোন কৰাৰ পিছত আমি হোৱাটছআপত আপোনাক কিবা ডকুমেণ্টছ বিচাৰিম বা কিবা বিচাৰিম, সেইটো বেলেগ কথা, কিন্তু আপোনালোকে ফোন কৰিব, কাৰণ মেছেজ কৰি দিলে বহুত প্ৰব্লেম আহি যায়। গতিকে ইমান এটা সুবিধা দিছোঁ, তো আপোনালোকে লয় বা নলয় সেইটো মোৰ ক'বলগীয়া কথা, কাৰণ চবেই মোক ৰিকুৱেষ্ট কৰি আছিলে, গতিকে মই 8000ত আপোনালোকক কৰি দিছোঁ। চ' আপোনালোকে যি কৰে কৰিব পাৰে আৰু চাব পাৰে। ঠিক আছে, এতিয়া আপোনালোকৰ মাজলৈ আহিলোঁ, গতিকে যদিখিনিয়ে যায় আৰু লিমিটেড টাইম অফাৰ দেই, এনেকুৱা নহয় যে একদম দিয়ে থ'ম, গতিকে সেইটো আপোনালোকৰ কথা। এতিয়া মাৰ্কেটখন তললৈ আহিছে, আপুনি চাওক হাই লগালে মাৰ্কেটখন ডাউন ট্ৰেণ্ডত গ'ল, হাই লগালে মাৰ্কেটখন ডাউন ট্ৰেণ্ডত গ'ল। ঠিক আছে, প্ৰত্যেকটো কাৰেকশ্যন হ'ব, প্ৰত্যেকটো এইটো কাৰেকশ্যন বুলি ইমান ক'ব নোৱাৰে। ঠিক আছে, তাৰ পিছৰ লেভেলটো যেতিয়া ইয়াৰ যেতিয়া ল'টো যেতিয়া ব্ৰেক কৰিলে, ল'ৰ ব্ৰেক কৰিলে কি হ'ব, ইয়াৰ ল'টো যেতিয়া ব্ৰেক কৰিছে তেতিয়া কি হ'ব, এইটো লোৱাৰ ল' বুলি ক'ব নাই, লোৱাৰ হাই বুলি ক'ব নাই, আকৌ লোৱাৰ ল' বুলি ক'বনে নাই। ঠিক আছে, এতিয়া ইয়াৰ পিছত চাওক যে মাৰ্কেটখন যেতিয়া ডাউন ট্ৰেণ্ডত যাব, মাৰ্কেটখন ডাউন ট্ৰেণ্ডত যাবলৈও কিছুমান কণ্ডিশ্যন লাগিব, এনেকৈ নাহে, এনেকৈ ডাউন ট্ৰেণ্ডত আহিলে এনেকৈ এনেকৈ গৈ চিধা স্পীডত যাব নোৱাৰে, ইয়াৰ কিছুমান মাৰ্কেটত কিছুমান লিকুইডিটি বেছ কৰিব লাগিব, মানে এটা ৰেঞ্জ বনাব লাগিব। ঠিক আছে, ৰেঞ্জ বনাব লাগিব বা যিকোনো ধৰণৰ বস্তু বনাব লাগিব, তেতিয়াহে মাৰ্কেটখনত আপোনালোকে ছাষ্টেইন কৰিব পাৰিব। মই আজি আপোনালোকক এইটো দেখালোঁ যে মাৰ্কেটখন কেনেকৈ নিগেটিভত আহে, ৱেভ ফৰ্ম কৰি আহিব, ৱেভ ফৰ্ম। ঠিক আছে, ঠিক আছে, ল' হাই, লোৱাৰ ল' লোৱাৰ হাই, লোৱাৰ মানে লোৱাৰ ল' একদম নৰ্মেলি বুজিবৰ কাৰণে কৈছোঁ। ঠিক আছে, একদম পুৰা ষ্ট্ৰিক্টলি কোৱা নাই। তাৰপিছত মাৰ্কেটখন যেতিয়া আপট্ৰেণ্ডত যাব, দেখিলে আপট্ৰেণ্ডত যেতিয়া গ'ল, এই চুইংটো দেখিছে, এই চুইংটো মাৰ্কেটখনে ব্ৰেক কৰি দিলে, কিছুমানে ব্ৰেক কৰাৰ লগে লগে এণ্ট্ৰি লৈ লয়, সেইকাৰণে তেওঁলোকৰ কি হয়, এছ এলটো খাই দিয়ে, এইখিনি নৰ্মেল। কিন্তু এইখিনি চাই কিছুমানে মানুহে পাৰোঁ বুলি কৈ কাইলৈ ট্ৰাই কৰিব, লগালগ চাইকলজি ব্ৰেক হৈ গৈ আকৌ লোকচান খাই গ'ল, কাইলৈ আকৌ টেষ্ট কৰিব আকৌ লোকচান খাই গ'ল, তেনেকৈ মাৰ্কেটত নহয়। ঠিক আছে, আপুনি চাওক মাৰ্কেটখন কি ধুনীয়াকৈ ছাষ্টেইন, এইডোখৰ জেগাত যেতিয়া মাৰ্কেটখন ব্ৰেক কৰিছে, ই প্ৰথম কথা ৰেজিষ্টেঞ্চত ট্ৰেপ কৰিলে, প্ৰথম কথা এইটো ৰেজিষ্টেঞ্চ লেভেল আহিছিলে, বহুত মানুহ ইয়াতে কি কৰিব, বিগিনাৰ্ছসকলে ইয়াতেতো এণ্ট্ৰি ল'ব ন, তেওঁলোকক কৈ থৈছে বুলিছ, এইটো বুলিছ আমাৰ বনিলে এণ্ট্ৰি ল'ব কৈ থৈছে বা তেনেকুৱা ধৰণৰ, তো এক্সপিৰিয়েঞ্চ যেতিয়ালৈকে নহয় নহ'ব, এইটো ট্ৰেপ কৰিলে মাৰ্কেট তললৈ আহিলে। ঠিক আছে, ডব্লিউ পেটাৰ্ণ মনি মাৰ্কেট ওপৰলৈ যোৱা দেখাইছে, অভাৰঅল মাৰ্কেটখন এই হাইটো ব্ৰেক কৰিব নোৱাৰে, যদি এই মাৰ্কেটখন ইয়াৰ ওপৰত গুচি গ'লহেঁতেন, প্ৰাইচ একশ্যন মনিলেহেঁতেন, তেতিয়া আপুনি কিবা এটা চাব পাৰে। ঠিক আছে, আৰু মই প্ৰতিবাৰে কওঁ, ইয়াত কোনো ধৰণৰ ৰিকমেণ্ডেশ্যন নহয়, বস্তুটো আপোনালোকৰ এক্সপিৰিয়েঞ্চ হ'ব, যাতে এক্সপিৰিয়েঞ্চ মানে কি, বস্তুটো চাই যাতে বুজি পায়। চাওক এতিয়া চিম্পল কথা এটা কওঁ, মই আপোনালোকক কৈছিলোঁ যে মাৰ্কেটখনত প্ৰত্যেকটো মুভত এটা এটা সৰু সৰু মুভ আপোনালোকে পাবই, প্ৰত্যেকটো ডাঙৰ মুভত এটা সৰু সৰু ৱেভ পাব, বুজি পাইছে, এইটো আপুনি চাব, যদি চাবলৈ যায় এইটো এটা ৱেভ, ডাঙৰ ৱেভ, এইটো ডাঙৰ ৱেভ নহয় জানো, এইটো ছিংগুল এটা ৱেভ, কিন্তু ইয়াত আপোনাৰ কাৰেকশ্যনত তিনিটা ৱেভ আহিছে, হয়নে নহয়, গতিকে বস্তুটো বুজিব লাগিব। আৰু লেভেলছ টু লেভেল, এইটো এটা লেভেলছ আছিলে, কিমান লেভেলছক ছাপোৰ্ট কৰিছে, ৰেচপেক্ট কৰিছে, এইটো এটা লেভেলছ আছিলে, লেভেলছক ৰেচপেক্ট কৰি গৈছে, এটা দুটা তিনিটা, দেখিছেনে, আকৌ এতিয়া এইটো নাভাবিব যে তিনিটা কৰিছে তিনিটাতে যাব, সেইটো কোনো কথা নাই, চাৰি নম্বৰ ৱেভতো এনেকৈ যাব পাৰে, গতিকে তাত কিছুমান কণ্ডিশ্যন আছে কেনেকৈ যাব, সেইটো বস্তু মই এছ এম চিটোৰ দ্বাৰা শিকাওঁ। প্ৰথম কথা, মোৰ নলেজটো বেছিক টু এডভান্স লেভেল, বেছিক টু এডভান্স লেভেল, তাৰপিছত একদম এডভান্স লেভেল শিকোৱা হয়, এই দুটা বছ, সেইটোতে আপোনালোকক মই সেই কোৰ্চটোৰ ব্যৱস্থা কৰিছোঁ, গতিকে আপোনালোকে নাম্বাৰটোত যোগদান কৰি পেলাই গোটেই কোৰ্চটো এনেকৈ শিকি, মই কি ভাবোঁ জানেনে, গোটেইখিনি বস্তু আপোনালোকে শিকি লোৱাৰ পিছত আপোনালোকে প্ৰেক্টিচ কৰক, অনলি এডুকেশ্যন কোৰ্চ, নট ৰিকমেণ্ডেশ্যন এনি কলছ পুটছ। ঠিক আছে, কোনো ধৰণৰ আপোনালোকৰ মই সদায় এটা কথা কওঁ, যেতিয়ালৈকে ষ্টক কল পুট আনৰ ওপৰত ডিপেণ্ড কৰিব, তেতিয়ালৈকে আপোনালোক বিকলাংগ, বিকলাংগ, কোনোদিন আপোনালোকৰ উন্নতি নহয়। যেতিয়া আপোনালোকে কাৰোবাৰ ষ্টক এটাত যেতিয়া আপুনি ইনভেষ্ট কৰিব, আনৰ কথাত ইনভেষ্ট কৰাটো আপোনালোকেতো এওঁ ভুল পিছৰ কথা, আপোনাৰ নিজৰ ভুল, নিজৰ দায়িত্ব, নিজে শিকি পেলাই নিজে অভিজ্ঞতাখিনি গেইন কৰি আপোনালোকে নিজে ট্ৰেড কৰক, নিজে বস্তুখিনি চাওক, তেতিয়াহে বস্তুখিনি বুজি পাব, আজি এটা কাইলৈ এটা। গতিকে আমি এতিয়া মেইন কথাটো হৈছে যে মোৰ নিচিনা আপোনালোকে নিজেও ফ্ৰীকৈ শিকিব পাৰে, কিন্তু ফ্ৰীকৈ শিকিলে আপোনালোকক শিকোঁতেই বহুত দিন লাগিব, আমাৰ যেনেকৈ মোৰ যেনেকৈ বা তেনেকৈ যিখনে শিকিছে তেওঁলোকৰ যেনেকৈ টাইম লাগিছে, টাইম লগাৰ পিছত তেওঁলোকৰ অভিজ্ঞতা হোৱাৰ পিছত সেই ভুলখিনি চাওক, যেতিয়ালৈকে কোনো মানুহে ভুল নকৰে, চিম্পল কথা, ভুল নকৰিলে আপোনাক মই কেতিয়াও শিকাব নোৱাৰোঁ, মই যেতিয়ালৈকে ভুল নকৰোঁ আপোনালোকক মই কেতিয়াও শিকাব নোৱাৰোঁ। কোনোবা মানুহ এনেকুৱা আছে নেকি সফল হৈ হৈ পাছ প্ৰতিটোতে পাছ কৰি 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 আপোনাক কেতিয়াও শিকাব নোৱাৰে, কাৰণ দুৰ্বলতাবোৰ ক'ত আছে, ষ্ট্ৰং মানে উইকনেছবোৰ ক'ত আছে, সেইবোৰতো জানিব লাগিব, ইয়াত মাৰ্কেটখনত মোৰ ক'ত ক'ত ভুল হৈছে। গতিকে বিগিনাৰ এজনে বা কিবা এজনে যেতিয়া কিবা এটা বস্তু আপোনালোকে নৰ্মেলি চাওক, কোনো বস্তুৰ সদায় এটা কথা, যিটো আমি জেনুইন আমি বস্তুটো আমি পেলাই দিওঁ, এটা কথা আমাৰ কোনো বস্তু কিন্তু ফ্ৰীকৈ কেতিয়াও কিন্তু লাভৱান নহয়, আপোনাক সেই যেতিয়া আমি মোৰ আজি ভিডিঅ' চলালে, কাইলৈ আপোনাৰ ধৰি লওক কাইলৈ আপুনি এইটো মিলা নাই কিবা কৰা নাই, আপুনি মোক আহি ডাইৰেক্ট কমেণ্ট কৰিলেও মই কমেণ্টৰ পটককৈ ৰিপ্লাই দিব নোৱাৰোঁ, ঠিক আছে, ইমান সময় নাথাকে, আৰু মই সদায় ইমান মোৰ যদি লালসা ব্যৱস্থা থাকিলেহেঁতেন, লোভীয়া ব্যৱস্থা থাকিলে মই সদায় ভিডিঅ' দিলোঁ, মই দিবলৈ সময় নাই। ঠিক আছে, গতিকে মই আপোনালোকক যিমান পাৰোঁ শিকাবলৈ চেষ্টা কৰোঁ, আপুনি চাওক লেভেলছ টু লেভেল কিমান ধুনীয়াকৈ কাম কৰিছে। ঠিক আছে, এই লেভেলছটো কাহিনাখনিয়ে পৰা, এই লেভেলছটো এদিনাখনিয়ে পৰা, লেভেলছটোৱে কাম দিয়া নাই নেকি, লেভেলছটোৱে কাম দিয়া নাই নেকি, কাম দিয়া নাই নেকি,
গতিকে বস্তুখিনি আপোনালোকে বুঝক। আজি মই নৰমেলি শ্বৰ্ট ভিডিঅ' এটা বনাই দিছোঁ, কমপ্লিট ভিডিঅ'টো বনাব পৰা নাই, মানে ভালকৈ মই বুজাব পৰা নাই, কেলৈ মানে মোৰ অলপ দেৰি হৈছে। গতিকে আপোনালোকে কেনেকৈ কৈছিলোঁ যে ডাউন ট্ৰেণ্ডত মাৰ্কেটখন কেনেকৈ আহে যে আপোনালোকে বুজিব। আজি যেনেকৈ এতিয়া এই ভিডিঅ'টো লাগিলে আপোনালোকে ট্ৰেড নাই কৰা বা আপোনালোকে শিকিব বিচাৰিছে, আজি যেনেকৈ মই এতিয়া এইটো দেখাই দিলোঁ যে ডাউন ট্ৰেণ্ডত মাৰ্কেটখন এনেকৈ আহে বুলি যে ক'লোঁ, আপুনি এই মাৰ্কেটখনৰ এইডোখৰতে যদি আপুনি খুচৰি আছিলে একো বুজি পোৱা নাই, আজি যেনেকৈ মই আপোনাক বুজাই দিলোঁ, ডেফিনেটলি আপোনাৰ মনটো খোলোচা হৈ গ'ল যে অঁ এইটো এনেকৈহে ঘটিলে, হয় নে নহয়? তেনেকুৱা কথা। আৰু আপোনালোকক মই এটা কথা কওঁ, যদি ভিডিঅ'টো ভাল পালে ছাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, কমেণ্ট এটা কৰিব, লাইকটো কৰিব, আৰু কিনাৰত থকা নটিফিকেশ্যন যিটো বেল আছে, নটিফিকেশ্যন যে বেল এটা থাকে, সেই বেলটো ছাবস্ক্রাইব, কাৰণ চাওক এইটো মোৰ নিজৰ কোনো পাৰ্চনেল ব্লগ নহয়, এইটো পইচা ঘটাৰ যিটো আমি এডুকেশ্যন শিক্ষা সেই ব্যৱস্থাটোকে মই আগবঢ়াই লৈছোঁ। গতিকে আপোনালোকে কমেণ্ট এটা কৰিব যাতে নেক্সট ভিডিঅ'টো বনাবলৈ সাহস পাওঁ, ঠিক আছে? আৰু এটা কথা মানিব, বেল আইকনটো প্ৰেছ কৰা ইয়াৰ কাৰণটো হৈছে, সেই বেল আইকনটো প্ৰেছ কৰিলে মই যেতিয়া নতুন এটা ভিডিঅ' দিম, আপোনালোকে লগালগ গৈ আপোনাৰ ইউটিউবত লগালগ নটিফিকেশ্যন আহিব যে মই ভিডিঅ' এটা দিলোঁ বা, ঠিক আছে? চ' সেইকাৰণে নটিফিকেশ্যন বেলটো অন কৰিব গৈছোঁ। আৰু মোৰ প্ৰচেষ্টাটো কি, চবে চব ভাষা বুজি মানে কষ্ট হয়, বেলেগ ভাষা বুজি নাপায়, গতিকে মই যিমান পাৰোঁ মোৰ নিজৰ এক্সপিৰিয়েঞ্চ, মই যিখিনি ভুল কৰিছোঁ যাতে আপোনালোকে সেইখিনি ভুল নকৰে। কাৰণ আজি যে মই আপোনালোকক এই ডাউন এইটো বস্তু মই চবতে পাইছিলোঁ, এইটো বস্তু মই চবতে পাইছিলোঁ, কিন্তু শিকি পেলাই সেইটো পোৱা নাছিলোঁ। সেইকাৰণে মই এটা সৃষ্টি কৰিছোঁ যে মই পাৰিম, বস্তুটো অভিজ্ঞতাখিনি মই দিম, এই বস্তুটো যে মই শিকিছোঁ, এই বস্তুটোত মই এইডোখৰতে কেতিয়াবা আগতে যেতিয়া মই এক্সপিৰিয়েঞ্চ নোহোৱা আছিলে, এইডোখৰতে মই মাথা মাৰি থাকোঁ, এই জেগাডোখৰত য'ত ঘঁহি আছোঁ মই এইডোখৰ জেগাতে মাথা মাৰি থাকোঁ, এই ভুলে নাচাওঁগৈ, মাৰ্কেটখন ক্ল'জ হোৱাৰ পিছত মই এনালাইচিছ কৰিব মই কি হৈ আছে কাহিনীটো, লজিকটোৱে মই বিচাৰি নাপাওঁ। গতিকে বহুতখিনি কষ্ট মষ্ট কৰাৰ পিছত এই সময়খিনি উপস্থিত হৈছোঁহি। চ' আজিলৈ ভিডিঅ'টো এইটোৱে, ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, ছাবস্ক্রাইব কৰিব, কমেণ্ট কৰিব। জয় আহোম, জয় আহোম, জয় আহোম। মনত ৰাখিব, শিকাৰ বাহিৰে কোনো গতি নাই, শিকাৰ বাহিৰে কোনো গতি নাই, কল টিপছৰ আশাত নিজৰ জীৱনটো পংগুনো কৰিব, ঠিক আছে? আপোনাৰ ওচৰত 10 লাখ টকা এটা আছে, কোনোবাই কৰিলে 10 লাখ টকাটো ইনভেষ্ট কৰে, এইটো ডাঙৰ এটা স্কেম, কিন্তু এইটো নিজে কৰি কোনো লাভ নাই। আপোনালোকে নিজে বস্তুটো শিকক, পৃথিৱীত চবতকৈ সঁচা সত্যটো কি, যে নিজে শিকক, শিকিবলৈহে পইচা দিয়ে আপোনালোকে, ঠিক আছে? শিকিবলৈহে পইচা দিয়ে, গতিকে মেইন কথাটো হৈছে শিকক, শিকি পেলাই নিজে ইনভেষ্টমেণ্ট কৰক, যেতিয়া ভুল হ'ব বস্তুবোৰ শিকি পেলাই যেতিয়া ভুল কৰিব গম পাব, কিন্তু নিশিকা নেমেলাকৈ 2-3টা ভিডিঅ' চাই যেতিয়া আপুনি লছ কৰিছে, আপুনি কোনো ধৰণৰ লজিকেই নাই, আপুনি বুজি নাপাব ন? চ' এইখিনি কথা। চ' মই ক্লিয়াৰ কাট কথাখিনি কওঁ, সকলোৱে ভালটো বিচাৰোঁ। চ' ধন্যবাদ, জয় আহোম, জয় আহোম, জয় আহোম।